সংকটত জাতিক উদ্ধাৰত মুখ্য ভূমিকা লব সাহিত্য সভায় বিতৰ্কিত বিধায়কৰ বিৰুদ্ধে যুদ্ধংদেহী অসম সাহিত্য সভা ৰহাৰ বিশেষ অধিবেশনৰ মঞ্চত ঐক্যবদ্ধ সংকল্প জাতিৰংকি নাগৰিকত্ব আইন সংশোধনী বিধেয়ক 2016 আমি কেতিয়াও মানি নলওঁ নাগৰিকত্ব সংশোধনী বিধেয়কক লৈ বিজেপি চৰকাৰৰ বিৰুদ্ধে এঘৰি যুঁজিবলৈ মাৰ বান্ধি থিয় হৈছে অসম সাহিত্য সভা জাতিৰ জটিল সন্ধিক্ষণত হাত সাবটি বহি নাথাকে অসম সাহিত্য সভা বিধেয়কৰ বিৰুদ্ধে আইনী যুঁজৰ উপৰি আইন অমান্য আন্দোলনৰ হুংকাৰ দিয়া সাহিত্য সভাই দেওবাৰে দশম বিশেষ বাৰ্ষিক ৰহা অধিবেশনৰ সামৰণিৰ দিনাই ললে সমূহীয়া শপত বিতৰ্কিত বিধেয়ক কেতিয়াও নামানে সাহিত্য সভাই ঐক্যবদ্ধ অবিৰত সংগ্ৰামৰ শপত সাহিত্য সভাৰ প্ৰয়োজনত সাহিত্য সভাই লব আন্দোলনৰ নেতৃত্ব অধিবেশনৰ অন্তিম দিনা অনুষ্ঠিত হোৱা জনগোষ্ঠীয় যুৱ ছাত্ৰ সন্মিলনত প্ৰতিজন বিষয়ববীয়াই হাত ডাঙি গ্ৰহণ কৰে জাতিৰ প্ৰতি দায়বদ্ধ হোৱাৰ শপত এই সন্মিলনত কেইবাটাও জনগোষ্ঠীৰ প্ৰতিনিধিয়ে অংশগ্ৰহণ কৰে আমি অসমৰ যিটো জাতীয় সংকট এই জাতীয় সংকট নিয়মৰ কাৰণে আমি সংকল্প লৈছো এই অসম সাহিত্যৰ প্ৰতিমন আমি একত্ৰিতভাৱে অসমৰ সৰ্বাংগীন বিকাশৰ কাৰণে কাম কৰোঁ উল্লেখযোগ্য যে নাগৰিকত্ব সংশোধনী বিধেয়কৰ বিৰুদ্ধে ৰাজ্য অগ্নিগৰ্ভা হৈ থকাৰ সময়তে বিশেষ গুৰুত্ব বহন কৰিছিল ৰহাত অনুষ্ঠিত সাহিত্য সভাৰ এই বিশেষ অধিৱেশনে बेबेजियार भास्कर ज्योति शइकिया न्यूज 18 असम नॉर्थ ईस्ट